আজি আমি ক্লাছ টেনৰ মেথামেটিক্সৰ প্ৰথম চেপ্টাৰটো ষ্টাৰ্ট কৰিব গৈ আছোঁ, যে ৰিয়েল নাম্বাৰ। ৰিয়েল নাম্বাৰৰ এক্সাৰচাইজ 1.12 পৰা ষ্টাৰ্ট কৰিছোঁ, আৰু 1.1 যদি আমি কৰি দিওঁ তেতিয়াহ'লে ইয়াৰ এক্সাৰচাইজ 1.1ৰ 4-5টামান কুৱেশ্যন আমি কৰিব পাৰিম। এতিয়া কেনেকৈ কৰে চাওক। কৈছে, ইউজ ইউক্লিড ডিভিজন এলগৰিথম টু ফাইণ্ড দ্য এছচিএফ অফ 135 এণ্ড 225। এতিয়া কৈছে ইউক্লিড ডিভিজন এলগৰিথমটো ব্যৱহাৰ কৰি আমি কি কৰিব লাগে, এছচিএফ ওলাব লাগে 135 আৰু 225ৰ মাজত, 225ৰ মাজত নহয়। এতিয়া আমি কেনেকৈ ওলাম, একদম সৰু চিম্পলি আমি কৰিম, কোনো কনফিউজ নোহোৱাকৈ, যে কেনেকৈ কৰিম। যে ডিভিজন যোনটো ইয়াৰ ডাঙৰ কোনটো আৰু সৰু কোনটো, যোনটো ডাঙৰ হ'ব সেইটোক আমি সৰুটোৰেদি ডিভাইড কৰি দিম। চব একে ৰুল, যে যোনটো ডাঙৰ হ'ব সেইটোক আমি সৰু নাম্বাৰটোৰে ডিভাইড কৰি দিম। এতিয়া 225ৰ ভিতৰত, 225 আৰু 135ৰ ভিতৰত ডাঙৰ কোনটো, 225 ইজ গ্ৰেটাৰ দেন 135। এতিয়া ফাৰ্ষ্ট পালোঁ যে কি, যোনটো ডাঙৰ হ'ব সেইটোক সৰুটোৰে দি আমি তাক ডিভাইড কৰি দিম। এতিয়া ডিভাইড কৰিলে আমি কি পাম, চিম্পল ছেম ডিভাইডৰ ৰুল এপ্লাই হ'ব। এতিয়া 135ৰে যদি আমি 225ক ডিভাইড কৰোঁ তেনেহ'লে কি পাম, 135 225ৰ ভিতৰত যাব, এভাৰ এভাৰ গ'লে হ'ব 135 মাইনাছ, এতিয়া ইয়াক যদি মাইনাছ কৰোঁ পাঁচৰ পৰা পাঁচ গ'লে গ'লে কি হ'ব, জিৰ', আৰু 22ৰ পৰা 13 গ'লে কি হ'ব, 9। এতিয়া চোৱা, ইয়াত এটা ফৰ্ম এটা বস্তু ওলাইছে, যে যোনটোক আমি ডিভাইজাৰ, এই ডিভাইজাৰৰ নাম আমি দিলোঁ বি, আৰু যাক আমি ডিভাইড কৰিছোঁ তাৰ নাম হৈছে ডিভিডেণ্ট, ডিভিডেণ্টৰ নাম দিলোঁ আমি এ, আৰু কুৱেশ্যনক নাম দিলোঁ আমি কিউ, আৰু যোনটো আহিব সেইটোৰ নাম দিলোঁ আমি ৰিমাইণ্ডাৰ, বাক শেষৰ নাম আমি দিলোঁ ৰিমাইণ্ডাৰ। এতিয়া ইয়াত কৈছে কি, যে এ ইজ ইকুৱেল বি ইনটু কিউ প্লাছ আৰ, এ ইজ ইকুৱেল বি কিউ প্লাছ আৰ। ইয়াৰ মতলব কি, যে এটো কাৰ সমান, এটো হৈছে বি কিউ প্লাছ 90ৰ সমান। আকৌ কৈছোঁ যে এ ইজ ইকুৱেল টু বি কিউ প্লাছ আৰ, মতলব যে এটো হৈছে, এ কোনটো, এ হৈছে ডিভিডেণ্ট, ডিভিডেণ্টটো কাৰ সমান, ডিভিডেণ্ট হৈছে ডিভাইজাৰ ইনটু কুৱেশ্যন প্লাছ ৰিমাইণ্ডাৰৰ সমান। এতিয়া কি কৰিম আমি, যে 90 যোনটো ওলাইছে এতিয়া কেনেকৈ ল'ম, যে ফাৰ্ষ্ট ৰুল হ'ব যে আমি ইয়াক ইউক্লিড ডিভিজন লেমাটো লগাম, লগাই আমি ইয়াক ফৰ্মুলাটো এপ্লাই কৰিম। এতিয়া কি কৈছে, কি কৰিম আমি, এপ্লাই ইউক্লিড ডিভিজন লেমা। এতিয়া ইউক্লিড ডিভিজন লেমা এপ্লাই কৰিম। এতিয়া ইউক্লিড ডিভিজনৰ এ ইজ ইকুৱেল, এ ইজ ইকুৱেল বি কিউ প্লাছ আৰ। এতিয়া আমি কি পালোঁ, এ, এৰ মান কিমান পালোঁ, এ হৈছে ডিভিডেণ্ট, এৰ মান পাইছোঁ আমি 225। 225 ইজ ইকুৱেল, বিৰ মান কিমান পাইছোঁ আমি, বি হৈছে ডিভাইজাৰ 135। 135 পিছত কিউ কি পালোঁ, কিউ ইয়াৰ লগত ইনটো হৈছে, কিউৰ মান হৈছে 1,
আৰু প্লাসত কি চলি আছে প্লাসত 90 এতিয়া ইয়াত কৈছে আমাৰ এছচিএফ টো উলাব লাগে যে এছচিএফ কেতিয়া উলাব যেতিয়া আমি ডিভাইড কৰি লাস্ট রিমাইন্ডার টু জিরো পাই যাম তেতিয়া লাস্ট যেতিয়া আমি জিরো পাম জিরো পোৱা ডিভাইজার টু হব ইয়ার এছচিএফ এতিয়া কি পাইছো এই ফর্ম এই রুলে কৈছে ইউক্লিড ডিভিজন অ্যালগরিদমের রুলে কৈছে যেতিয়া লৈকে আমি জিরো নাপাও তেতিয়া লৈকে আমি ইয়াক কন্টিনিউ কৰি যাব লাগিব আৰু কন্টিনিউ কার কার মাজত কৰি যাব লাগিব কন্টিনিউ আমি ডিভাইডার আৰু রিমাইন্ডারের মাজত কৰি যাব লাগিব নাম্বার কেটা আকৌ কৈছো যে ইয়াত কিমান পাই উলাইছে 90 রিমাইন্ডার জিরো অহা নাই এতিয়া রিমাইন্ডার জিরো অহা নহালৈকে আমি ইয়াক কন্টিনিউ ডিভাইড কৰি যাব লাগিব তেতিয়া যেতিয়া জিরো উলাই যাব তেতিয়া ইয়ার ডিভাইজারক আমি এসসিএফ বুলি কম এতিয়া ইয়ার ডিভাইজার কি রিমাইন্ডার কি আহিছে 90 এতিয়াও হোৱা নাই এতিয়া আমি ফার্দার প্রসেসত যাব লাগিব এতিয়া কি হৈছে এতিয়া পালো আমি কি কৈছে যে এতিয়া কার মাজত কৰিব লাগিব এতিয়া ডিভাইজার আৰু রিমাইন্ডারের মাজত এতিয়া যদি এই দুইটার মাজত কৰো বাক ডিভাইড টু তেনেহলে কি হব 90 আৰু 35ৰ মাজত কৰিব লাগিব এতিয়া ইয়াৰ ভিতৰত কোনটো সৰু যে ইয়াৰ ভিতৰত 90 সৰু আৰু 135 হৈছে ডাঙৰ এতিয়া 135ক কি কৰিম 90ৰে আকৌ ডিভাইড কৰি দিম ডিভাইড কৰিলে কি পাম 90ৰে যদি 135ক কৰো তেনেহলে 90 135ত এভাৰ 190 এতিয়া আমাৰ কি হ'ব ইয়াক যদি আমি মাইনাছ কৰি দিওঁ তেনেহলে আহিব 5 আৰু ইয়াত 4 এতিয়া আমাৰ ৰিমাইণ্ডাৰ কিমান আহিছে ৰিমাইণ্ডাৰ আহিছে 45 এতিয়া উলিওৱা নাই তেতিয়াহ'লে কি কৰিম এই বস্তুটো আমি এপ্লাই কৰিম এতিয়া আমাৰ কি লাগে যে এ এর কিমান আছে এ হৈছে 135 ইজ ইকুয়েল বিৰ মান কিমান বিৰ মান হৈছে 90 ইনটুত কি চলি আছে 1 প্লাসত 45 এতিয়া কি হৈছে আমাৰ এতিয়ালৈকে উলিওৱা নাই সেইকাৰণে আমি কি কৰিম আকৌ ফাৰ্দাৰ ষ্টেপ ফ্ল' কৰিম এতিয়া 45 আৰু 90ৰ ভিতৰত কৰিব লাগিব কাৰণ এতিয়ালৈকে আমাৰ জিৰ' অহা নাই যেতিয়ালৈকে নোলায় আমি কাৰ কাৰ মাজত কৰিব লাগিব ডিভাইজাৰ আৰু ৰিমাইণ্ডাৰৰ মাজত এতিয়া 45 আৰু 90ৰ ভিতৰত কোনটো সৰু যে সৰু হৈছে 45 দি এতিয়া কি কৰিম 90ৰে আকৌ ডিভাইড কৰিম এতিয়া 45ৰে যদি 90 ডিভাইড কৰোঁ ভাগ কৰোঁ কি পাম 45ক 90ৰ ভিতৰত কেইবাৰ যাব দুবাৰ গ'লে কি হ'ব 95 90 হ'ব যে 45 90ৰ ভিতৰত কেইবাৰ যাব দুবাৰ যাব আৰু 45 ইনটু 2 হৈছে 90 এতিয়া 90ৰ পৰা 90 গ'লে আমি ইয়াৰ ৰিমাইণ্ডাৰটো কি পাম 0 এতিয়া কি হ'ব এই নিয়মে কি কৈছে যে যেতিয়া তুমি জিৰ' পাই যাবা তেতিয়া লাষ্ট যোনটো ডিভাইড কৰিছা সেইটো ডিভাইজাৰে হ'ব ইয়াৰ এছচিএফ এতিয়া আমি লাষ্টত ইয়াৰ ডিভাইজাৰ কি ডিভাইজাৰ হৈছে 45 লাষ্ট ডিভাইজাৰটো হ'ব 135 এণ্ড 225ৰ এছচিএফ সেইকাৰণে কি হ'ব আর রিমাইন্ডার জিরো আইছে লাস্টত এতি আকো কি করিম এইটু এপ্লাই করিম এ এর মান কিমান এ হইছে 90 ইজ ইকুয়াল পিছত বির মান কিমান বির মান 45 ইনটুত কি চলি আছে কিউ কিউর মান কিমান কিউর মান হইছে 2 কিউ হইছে কোয়েশন প্লাস পিছত কি লাগে আমাৰ আর
हारर मान किमान पाइछो जीरो। एतिया आमार लास्ट डिवाइजर कि लास्ट डिवाइजर होइसे 45। लास्ट बाजक होइसे 45 कै कारणे एटु 135 आरो 225 अर एससीएफ हबो कै कारणे 45 होइसे यार एससीएफ ऑफ 135 एंड 225। आशा करूँ बुझी पासा जे के लगे जे यूक्लिड डिविजन एलगोरिथम व्यवहार कर 135 और 225 मजद 225 कि उलिया लगे एस सी एफ फार्ष्ट रूल से जे इतना जो डावर हम डावरटूक आम डिवाइड करोटे जो डिवाइड कर 135 करूँ सेकारण 135 दी 225 आम कि डिवाइड कर डिवाइड करी आमी रिमाइंडर की पाइसु 90। एतिया 92 इमानखिनि लैके आमी की करिसु अप्लाई यूक्लिड डिविजन लेमार जितु फर्मुला हेतु व्यवहार करिसु ए इज इक्वल बी क्यू प्लस आर। एतिया ए काक कइसु जे ए होइसे डिविडेंड पिसत बी होइसे डिवाइजर क्यू होइसे क्वेशन आरो आर होइसे रिमाइंडर। এইটো ব্যৱহাৰ কৰিলো কৰি আমি যেতিয়ালৈকে জিৰো নাহে তেতিয়ালৈকে আমি এই প্ৰচেছটো কণ্টিনিউ কৰি গৈছোঁ আৰু লাষ্টত যেতিয়া জিৰো আহিছে লাষ্ট ডিভাইজাৰটো আমি ইয়াৰ এছ চি এফ বুলি ধৰি লৈছোঁ। ইয়াৰ তিনি চাৰিটা যিমানকেইটা আছে একে নিয়মে হ'ব